নমস্কাৰ প্ৰিয় দৰ্শক, এই মুহূৰ্তত আছে এটা ব্ৰেকিং নিউজ। 16 নম্বৰ ৱাৰ্ডত বিজেপিৰ প্ৰমোদ স্বামীৰ জয়। অৱধাৰিতভাৱে 16 নম্বৰ ৱাৰ্ডত বিজেপিৰ প্ৰমোদ স্বামীয়ে জয়লাভ কৰিছে আৰু 38 নং ৱাৰ্ডত পুনৰ ক'ব বিচাৰিছোঁ প্ৰিয় দৰ্শক, এই সময় মুহূৰ্তৰ ব্ৰেকিং নিউজ, 16 নম্বৰ ৱাৰ্ডত বিজেপিৰ প্ৰমোদ স্বামীৰ জয়। পুনৰ কৈছোঁ, 16 নম্বৰ ৱাৰ্ডত বিজেপিৰ প্ৰমোদ স্বামীৰ জয়। আৰু এই ধৰণে আমি দাৰ বাতৰি দাৰি দি থাকিম। পুনৰ ষ্টুডিঅ' মুজলৈ আহিব বিচাৰিছোঁ। আমি নিৰ্বাচনৰ কথা পাতি আছিলোঁ। আমাৰ সৈতে সংযুক্ত হৈ আছে পংকজ বৰবৰা, বিজেপিৰ মুখপাত্ৰ, ৰাজীৱ শইকীয়া, আম আদমি পাৰ্টিৰ মুখপাত্ৰ, আমাৰ ছিনিয়ৰ এছ'চিয়েট এডিটৰ নীল ভট্টাচাৰ্য আৰু জ্যেষ্ঠ সাংবাদিক নৱ ঠাকুৰীয়া। নীল ভট্টাচাৰ্য, ব্ৰেকিং নিউজ, এই 16 নম্বৰ ৱাৰ্ডৰ কথাটো যে কৈছোঁ যে প্ৰমোদ স্বামীৰ জয়, আচলতে 16 নম্বৰ ৱাৰ্ডটো হৈ গ'ল ফেঞ্চি বজাৰ জেইল, জেইলৰ কাষৰীয়া গোটেই অঞ্চলটো হ'ল 16 নম্বৰ ৱাৰ্ড। আৰু এই 16 নম্বৰ ৱাৰ্ডটোত প্ৰত্যাহ্বান আছিলে এজন নিৰপেক্ষ, এজন ইণ্ডিপেণ্ডেণ্ট কেণ্ডিডেট গৌতম শৰ্মা। গৌতম শৰ্মাই কিন্তু খুব টাফ ফাইট দিছিলে, আৰু যিহেতু গৌতম শৰ্মাৰ টাফ ফাইট আছিলে, ছাপৰ্ট বেছ খুব ষ্ট্ৰং আছিলে, সেই গতিকে তাত মুখ্যমন্ত্ৰীয়ে গৈ পেলাই তাত মানে তাত নিৰ্বাচনী প্ৰচাৰ চলাইছিলে, আৰু যিমান দিগ্গজ মন্ত্ৰী আছিলে সকলোৱে গৈ তাত নিৰ্বাচনী প্ৰচাৰ চলাইছিলে। আৰু বিজেপিৰ আমাৰ যি মুখপাত্ৰ আছে তেখেতো ক'ব যে মুখ্যমন্ত্ৰীয়ে শেষৰখন যিখন তাত নিৰ্বাচনী প্ৰচাৰ চলাইছিলে, আৰু তেখেতে শেষৰখন সভাত যিসমূহ কথা কৈছিলে, হয়তো সেইখন সভাৰ ফলতে আজি বিজেপিৰ প্ৰাৰ্থী নীল ভট্টাচাৰ্য। এটা প্ৰশ্ন মোৰ, এই শেষৰখন সভাত মুখ্যমন্ত্ৰীগৰাকীয়ে হিন্দীত ভাষণ দিছিলে, হয় এইটো এক যথেষ্ট কাম কৰিছে, আৰু সেই চেণ্টিমেণ্ট, আৰু চেণ্টিমেণ্টত কাম কৰিছে, আৰু বহুত বাকী লোকৰ অধ্যুষিত এক অঞ্চল 16 নম্বৰ ৱাৰ্ড, ব্যৱসায়ীসকল আছে তাত, নহয় জানো? হয়, কিন্তু আজি আমি প্ৰমোদ স্বামীৰ কথালৈ যাম। তাৰ আগতে কৈ থওঁ যে 45 নম্বৰ ৱাৰ্ডত মেধাৱী মাধৱী তালুকদাৰ বিজেপিৰ, তেখেত জয়ী হৈছে। 55 নম্বৰ ৱাৰ্ডত মনোজ কুমাৰ নাথ বিজেপিৰ কেণ্ডিডেট, তেখেত জয়ী হৈছে। কিন্তু তাৰ আগতে আমি সাংসদ পবিত্ৰ মাকতি ডাঙৰীয়া যিসমূহ কথা কৈছে, মই সেইখিনি এবাৰ দৰ্শকৰ আকৌ উনুকিয়াই দিব বিচাৰিছোঁ যে খিলঞ্জীয়া হিন্দু মুছলমান খ্ৰীষ্টান শিখ জৈন ভোট বিজেপিৰ পক্ষত আপ আৰু আজাপৰ মিয়া ভোটৰ সহযোগত জয় হৈছে। মিয়া ভোটৰ সহযোগত আপ আৰু অজপ দুগৰাকী প্ৰাৰ্থী জয় হৈছে। আমাৰ বাবে প্ৰত্যেকটো নিৰ্বাচনেই গুৰুত্বপূৰ্ণ, আমি ৰাইজৰ আশীৰ্বাদ বিচাৰিছিলোঁ, দিলে। তেওঁৰ লগতে কৈছে যে যদি পৰৱৰ্তী নিৰ্বাচন হয় চেঙা মানকাছাৰ, কাইলৈ তেনেকুৱা অঞ্চলতো জয়ী হ'ব পাৰে আপ বা অজপ, ভিত্তি হ'ল মৈমনচঙীয়া ভোট। এতিয়া সেই ৰাজীৱ শইকীয়া ডাঙৰীয়া একেলগে পানী, ৰাজীৱ শইকীয়া ডাঙৰীয়া, আৰু এটা কথা হৈ গ'ল যে প্ৰায় 11টা ৱাৰ্ডত আপ দ্বিতীয় স্থানত আছে। এইটো সাংসদ পবিত্ৰ মাৰ্ঘেটীয়া ডাঙৰীয়াৰ এইখিনি কথাখিনি গোটেইখিনি হাস্যকৰ কথা। তেখেত এজন সন্মানীয় সাংসদ হৈ ধৰ্মনিৰপেক্ষতাৰ নামত শপত লৈ সাংসদ হিচাপে তেওঁ নিৰ্বাচিত হৈ হোৱাৰ পিছত এনেকুৱা ধৰণৰ সাম্প্ৰদায়িক কথা বতৰা আচলতে তেওঁৰ মুখৰ পৰা ওলাব নালাগিছিলে, আৰু তেওঁলোক আচলতে শংকিত হৈছে। ঠিক আছে, জয়ী হোৱাকেইজন মিয়া ভোট পাই জয়ী হৈছে, আমি যিমানখিনি আপডেট পাইছোঁ এতিয়ালৈকে, এই আপডেটখিনি সৰহখিনিতে আম আদমি পাৰ্টি ছেকেণ্ড পজিশ্যনত আছে। আম আদমি পাৰ্টি আজি অসমত কি আছে? না মন্ত্ৰী আছে, না এম এল এ আছে, না সাংসদ আছে, না ভাল আমি সংগঠন কৰি থৈছোঁ। ইয়াত ৰাইজে স্বতঃস্ফূৰ্তভাৱে ওলাইছে, ৰাইজে কেজৰিৱাল ডাঙৰীয়াৰ চৰকাৰৰ যি মডেল, দিল্লী মডেল বা পাঞ্জাবৰ মডেল, এতিয়া আমাৰ মান ডাঙৰীয়াৰ সেই মডেল চাই পিনে তেখেতলোকে হেৰি দিছে, আৰু স্থিতাৱস্থাৰ বিৰুদ্ধে আম আদমি পাৰ্টিয়ে থিয় হৈছে। আজি পলিটিকেল পাৰ্টিবিলাকৰ যিখিনি কথা বতৰা, যিখিনি সস্তীয়া ৰাজনীতি, সস্তীয়া ৰাজনীতিৰ বিৰুদ্ধে আজি ৰাইজ ওলাই আহিছে, ৰাইজে আম আদমি পাৰ্টিৰ আঁকোৱালি লৈছে, আৰু আমি তেখেতলোকক ওলোটাই প্ৰশ্ন কৰিছোঁ। তেখেতলোকৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া কৈছিলে যে যোৱা পৌৰসভাৰ নিৰ্বাচনত যিবিলাক নিৰ্বাচন আছিলে সেইবিলাক তেওঁলোকক মুছলমানে ভোট দিছে, মুছলমানেও এবাৰ আমাৰ বিজেপিক ভোট দিছে বুলি তেওঁলোকে নিজৰ বুকু ডাঠ কৰি কথা কৈছিলে। তেতিয়া পৰস্পৰ বিৰোধী কথাবিলাক কিয় কয় তেওঁলোকে? তেওঁলোক নাগৰিক, ভাৰতবৰ্ষৰ নাগৰিক হয়নে নহয়? মুছলমানসকল ভাৰতীয় নাগৰিক হয়নে নহয়? তেওঁলোকে ভাৰতীয় যদি নাগৰিক নহয়, তেওঁলোকে ভোটাৰ লিষ্টৰ পৰা নাম কাটি নিদিয়ে কিয়? কাটি দিয়ক। তেওঁলোকে নিৰ্বাচনৰ ফলাফল ভাল হ'লে
তেওঁলোকৰ পক্ষত গলে তেওঁলোকে যদি সেইবিলাক কথা বতৰা কয় পংকজ বৰবৰা ডাঙৰীয়া মুছলমানৰ ভোট পোৱাটো বৰ ডাঙৰ কথা নহয় বুলি কৈছে আপে যে পাবই পাৰে নাগৰিকৰ ভোট হয় মই ষ্টুডিঅ'ত আছোঁ আৰু তেখেতে পাৰ্টিৰ কাৰ্যালয়ত আছে আৰু আমাৰ বিজেপিৰ এটা ৰাজ্যিক ৰিচাৰ্চেল আছে তেওঁ সেইটো ৰিচাৰ্চটো চাইছে কিবা কিবি তেখেতে গোটেইখিনি কথা তেখেতে সেইখিনি কথা উল্লেখ কৰিছে আৰু শইকীয়া ডাঙৰীয়া এটা কথা কৈছে যে তেখেতে কিন্তু পবিত্ৰ মাৰ্গিতা কথাখিনি বিৰোধিতা কৰিছে কিন্তু তেখেতে কোৱা নাই আমাৰ জিকা মানুহজনে কিন্তু আমি হিন্দু বা অসমীয়া খিলঞ্জীয়াৰ ভোট পাইছোঁ সেই কথা কিন্তু মই শুনি আছোঁ তেখেতে এই কথাটো নক'লে যে তেখেতে অপ্ৰক্ৰিয়াকৈ পবিত্ৰ মাৰ্গিতা কথাটোকে সমৰ্থন কৰা যেনহে লাগিল মোৰ তেওঁ সেই পইণ্টটোলৈকে ক'লে কিন্তু সেই কথাটোৰ বিৰোধিতা কৰি তেখেতে কিন্তু কোৱা নাই যে নহয় আমি জয়লাভ কৰা চিটটোত খিলঞ্জীয়াৰ মানুহৰ ভোট পাইছোঁ এই কথা কিন্তু তেখেতে কোৱা নাই ছেকেণ্ড পজিশ্যন পাইছে আমাৰ ছহেজাৰ ভোটত জিকিছে ক'ৰবাত আপোনাৰ 300 ভোট পাইছে পাব গণতন্ত্ৰত এইটো থাকিব মানুহেতো ভোট দিবই নটাটো ভোট পৰিছে এই গণতন্ত্ৰত নটাটো ভোট পৰে গতিকে এইটো পাইছে আৰু এইটো পৌৰসভাৰ নিগমৰ নিৰ্বাচন স্থানীয় কথা কিছুমান ইয়াত যথেষ্ট থাকে আৰু যিটো মাৰ্গেৰিটাই কথাখিনি কৈছে তেখেতে তাত এটা চাইছে হয়তো ভোট কেনেকৈ পৰিছে মই ইমানখিনি নাছিলোঁ মই এটা বেলেগ ৱাৰ্ডৰ দায়িত্ব আছিলোঁ তেখেতৰ এটা বেলেগ ৱাৰ্ডৰ দায়িত্ব আছে তেখেতে এইখিনি চাইছে চাই মেলি এতিয়া কাৰ্যালয়ত আছে যেতিয়া মই পুৱাৰ পৰা ষ্টুডিঅ'ত আছোঁ মই গোটেই বস্তুটো গম পোৱা নাই ইয়াত যি দেখিছে মই সেই আপোনালোকে যিখিনি আহিছে সেইখিনিয়ে দেখিছোঁ সেইকাৰণে নিশ্চয় তেখেতৰ কথাটো হয়তো গুৰুত্ব নিশ্চয় আছে তেখেত সাংসদ মই প্ৰথমে প্ৰশ্নটো কৰিছিলোঁ যে আপ কংগ্ৰেছে খালি কৰি থোৱা ঠাই ফিল ইন দ্য গেপছ নেকি ইয়েছ সেইখিনিয়েই বিৰোধী আজি আপুনি পাঞ্জাৱত যিটো হৈছে তেখেতসকল যে পাঞ্জাৱত আপুনিও কৈছিল যে পাঞ্জাৱত বিজেপি নাই যোৱাবোৰ তিনিটা আছিল যোৱা বিধানসভাত এতিয়া পাঞ্জাৱত হয়তো এনেকুৱা হ'ল যে আজি লাহে লাহে মানুহে এতিয়া উপলব্ধি কৰিছে কৃষি বিল লৈ বিজেপিৰ এগেইনষ্টত হৈছিল মানুহখিনি পাঞ্জাৱত আকালী কংগ্ৰেছ গোটেই ভোটখিনি আপুনি যদি চাই গোটেই ভোটখিনি আপলৈ গৈছে আৰু তেখেতে প্ৰথমতে যেতিয়া এটা সৰ্বভাৰতীয় ৰাজনীতিৰ কথা ক'লে তেখেতসকলে এটা ভোট এটা নতুন শব্দ কৈছে হয় পাঞ্জাৱত কিন্তু আপৰ যিখিনি প্ৰাৰ্থী আছিল তাত বিজেপিৰ মানুহ আপলৈ গৈছে আকালী দলৰ পৰাও আহি প্ৰাক্তন বিধায়ক আপত উঠিছে কংগ্ৰেছৰো আহিছে সেইখিনি বৰবৰা ডাঙৰীয়া আমি লাইভত যাব বিচাৰিম বিজেপিৰ অসম প্ৰদেশ সভাপতি আছে আমি যিটো কথা কৈছিলোঁ 100% ইয়াত বলিছে এখন দুখন আসন বেলেগে পাইছে কথা নাই মাননীয় মুখ্যমন্ত্রী মহোদয় অসমখনক যেদরে আগবাই আনিছে বা গুৱাহাটী মহানগর